বিশ্বজ্যোতি নাট্যগোষ্ঠীৰ শুভ মুহূৰ্ত। বৰ্তমান ৰাজ্যত চলি আছে ভ্ৰাম্যমানৰ বতৰ। ৰাজ্যৰ প্ৰতিখন ভ্ৰাম্যমান থিয়েটাৰ এতিয়া নাটকৰ আখৰাত ব্যস্ত আছে। তাৰ সমান্তৰালকৈ নামনি অসমৰ অতি জনপ্ৰিয় তথা পৰম্পৰাগত যাত্ৰা পাৰ্টিৰ দলসমূহৰো আখৰা আৰম্ভ হৈছে। জীৱন মধুৰ ঠিকনা বিচাৰি, জীৱন বধুৰ ঠিকনা বিচাৰি, হাপা ধৰি খোৱাৰ পিছত এই হত ভগাটোৱে মুহূৰ্তৰে চিঞৰি চিঞৰি কৈ গ'লো। দক্ষিণ কামৰূপৰ আগশাৰীৰ যাত্ৰা নাট্য দল তথা ছয়কাৰু জ্যেষ্ঠ সাংবাদিক তথা সাংস্কৃতিক কৰ্মী বিপুল দাস প্ৰযোজিত বিষ্ণুজ্যোতি নাট্যগোষ্ঠীৰ শুকুৰবাৰে সন্ধিয়া শুভ মুহূৰ্তত অনুষ্ঠিত হয়। ছয়গাঁও প্ৰেছ ক্লাবত অনুষ্ঠিত হোৱা যাত্ৰা দলটোৰ বিয়লি ভাগৰ পৰাই গীতা পাঠ কৰা হয়। ইয়াৰ পিছতে নাৰিকল ভাঙি 2024-25 নাট্যবৰ্ষৰ শুভ মুহূৰ্ত অনুষ্ঠান আৰম্ভ কৰে যাত্ৰা দলটোৰ মুখ্য উপদেষ্টা দেবেন গোস্বামীয়ে। ইয়াৰ পিছতে শিল্পীসকলে নটৰাজ বন্দনা পৰিৱেশন কৰে। উপস্থিত ৰাইজৰ আগত শিল্পীসকলে নিজৰ নিজৰ পৰিচয় দাঙি ধৰাৰ পিছতে এই বৰ্ষৰ বাবে মঞ্চস্থ কৰিবলৈ লোৱা তথা জোন কুমাৰ দাসৰ দ্বাৰা ৰচিত এয়ে মোৰ শেষ গান নামৰ নাটকখন উন্মোচন কৰে। দক্ষিণ কামৰূপৰ এগৰাকী জনপ্ৰিয় সমাজকৰ্মী পংকজ লোচন গোস্বামীয়ে আন এখন পৌৰাণিক নাট তথা যাত্ৰা দলটোৰ প্ৰযোজক বিপুল দাস সম্পাদিত ৰক্তাক্ত অযোধ্যা নামৰ নাটকখন উন্মোচন কৰে ছয়গাঁও ৰাজচক্ৰৰ চক্ৰ বিষয়াৰ চিৰঞ্জিত দাসে। আন এখন নাট তথা প্ৰয়াত মহেশ কলিতাৰ ৰচিত নাট জীৱন মৰীচিকা উন্মোচন কৰে ছয়গাঁও মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি তথা বিশিষ্ট লিখক ডক্টৰ নগেন কলিতাই। নাটকেইখন উন্মোচনৰ পিছতে তিনিওখন নাটকৰে প্ৰথম তিনিটা দৃশ্য শিল্পীসকলে প্ৰদৰ্শন কৰে। উক্ত অনুষ্ঠানত ছয়গাঁও তথা দক্ষিণ কামৰূপৰ কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।